নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনালোঁ আমাৰ ইউটিউব চেনেল কাচিঅলীলৈ আজি আমি ডি এল এড এণ্ট্ৰেন্স একজামত অহাৰ সম্ভাৱনা থকা কিছুমান অসমীয়া ভাষাৰ প্ৰশ্ন আৰু উত্তৰ আলোচনা কৰিম তেতিয়াহ'লে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকণটো প্ৰেছ কৰি দিব আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে প্ৰাগ শংকৰী যুগৰ কবি বুলি কাক কোৱা হয় আৰু ইয়াৰ উত্তৰটো হৈছে মাধৱ কন্দলী মাধৱ কণ্ডলীকে প্ৰাক শংকৰী যুগৰ কবি বুলি কোৱা হয় দ্বিতীয়টো হৈছে গদ্যশাহিতৰ জন্মদাতা কোন গদ্যশাহিতৰ জন্মদাতা কোন জানেনে বাৰু উত্তৰটো হৈছে ভক্তদেৱ তিনি নম্বৰ প্ৰশ্নটো হৈছে ভাষা শব্দটো ক'ৰ পৰা উৎপত্তি হৈছে এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন জানিবলগীয়া জানেনে বাৰু ভাষা শব্দটো ক'ৰ পৰা উৎপত্তি হৈছে ভাষা শব্দটো সংস্কৃতৰ ভাষ ধাতুৰ পৰা উৎপত্তি হৈছে চাৰি নম্বৰ প্ৰশ্নটো হ'ল পৃথিৱীৰ সৰ্ববৃহৎ ভাষাগোষ্ঠীটোৰ নাম কি আৰু ইয়াৰ উত্তৰটো হ'ল ইণ্ডো ইউৰোপীয় ভাষাগোষ্ঠী আজি মই প্ৰশ্নবিলাকত অপশ্যন ৰখা নাই ডাইৰেক্ট উত্তৰটোক কৈ গৈছোঁ আপোনালোকে মনত ৰাখিব এইবোৰ পৰীক্ষাত বাৰে বাৰে আহি থকা প্ৰশ্ন পাঁচ নম্বৰটো হৈছে ভাষাৰ ৰূপ কেইটা আৰু কি কি আৰু ইয়াৰ উত্তৰটো হৈছে ভাষাৰ ৰূপ দুটা এটা কথিত আৰু দুই নম্বৰটো লিখিত ভাষা আজি আমাৰ ছয় নম্বৰ প্ৰশ্নটো হৈছে আধুনিক অসমীয়া আৰ্যভাষা কি আৰু ইয়াৰ উত্তৰটো কি জানেনে উত্তৰটো হৈছে অসমীয়া আৰু বাংলা সাত নম্বৰ প্ৰশ্নটো হৈছে চৰ্যা গীতসমূহ কোন সময়ৰ ৰচনা চৰ্যা গীতসমূহ কোন সময়ৰ ৰচনা জানেনে উত্তৰটো হৈছে অষ্টমৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত আঠ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষা কি গোষ্ঠীৰ ভাষা উত্তৰটো হৈছে অসমীয়া ভাষা আৰ্যগোষ্ঠীৰ ভাষা ন নম্বৰটো হৈছে ভাষাৰ ত্ৰিভাষিক সূত্ৰই কেইটা ভাষা অধ্যয়নৰ ওপৰত গুৰুত্ব দিয়ে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তিনিটা এটা হৈছে মাতৃভাষা এটা ৰাষ্ট্ৰীয় চৰকাৰী ভাষা আৰু তিনি নম্বৰটো হৈছে বিদেশী ভাষা দহ নম্বৰটো হৈছে ভাষা আহৰণৰ কৌশল কেইটা ভাষা আহৰণৰ কৌশল কেইটা জানেনে বাৰু শুদ্ধ উত্তৰটো হৈছে চাৰিটা শ্ৰৱণ লিখন কঠন আৰু পঠন মই ইয়াৰ আগতেও ডি এল এড এণ্ট্ৰেন্স একজামত অহাৰ সম্ভাৱনা থকা প্ৰতিটো ছাবজেক্টৰে প্ৰশ্ন আৰু উত্তৰৰ সৈতে আলোচনা কৰিছোঁ আপোনালোকেতো যদি এই ভিডিঅ'কেইটা চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম তাতে গৈ চাব পাৰিব এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে আটাইতকৈ পুৰণি বেটখনৰ নাম কি আমাৰ বেট চাৰিখন সেইটো সকলোৱেতো জানোৱেই আমি আৰু আটাইতকৈ পুৰণি বেটখনৰ নাম হৈছে ঋগ বেট বাৰ নম্বৰ প্ৰশ্নটো হৈছে শংকৰদেৱে তেওঁৰ নাটসমূহ কোনটো ভাষাত ৰচনা কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বৰজাৱলী ভাষাত ৰচনা কৰিছিল আমাৰ তেৰ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষাৰ উন্নতি সাধিনী সভা কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল এইটো এটা আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন মনত ৰাখিব ওঠৰশ আঠাশী চনত প্ৰতিষ্ঠা কৰা হৈছিল চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে হোমেন বৰগোহাঁই কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পিতা পুত্ৰ উপন্যাসখনৰ বাবে হোমেন বৰগোহাঁই সাহিত্য একাডেমী বঁটা লাভ কৰিছিল পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত আৰু কিমান চনত অনুষ্ঠিত হৈছিল উত্তৰটো হৈছে ঊনৈছশ সোতৰ চনৰ শিৱসাগৰ জিলাত অনুষ্ঠিত হৈছিল আৰু এই সভাত সভাপত্য কৰিছিল পদ্মনাথ গোহাঁই বৰুৱাই আমাৰ ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে অ' মোৰ আপোনাৰ দেশ গীতটিৰ ৰচক কোন আৰু ইয়াৰ উত্তৰটো চাগে আপোনালোকে জানেই ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা সোতৰ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয় কিমান চনত প্ৰকাশ হৈছিল আৰু ইয়াতে দুটা প্ৰশ্ন সোমাই আছে প্ৰথমতে আমি গম পালোঁ অসমৰ প্ৰথম বাতৰি কাকতখনৰ নাম কি আৰু ইয়াৰ প্ৰকাশ হৈছিল ওঠৰশ ছয়চল্লিছ চনত ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অসমীয়া ভাষাৰ ব্যাকৰণ ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষাই কিমান চনত ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো জানেনে বাৰু শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ এষষ্ঠি চনত অসমীয়া ভাষাই ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল বিছ নম্বৰ প্ৰশ্নটো হৈছে নামঘোষা কোনে ৰচনা কৰিছিল এক নম্বৰ অপশ্যনত আছে শংকৰদেৱ দুই নম্বৰ অপশ্যনত আছে মাধৱদেৱ এই প্ৰশ্নটো মই আপোনালোকলৈ এৰিছোঁ আপোনালোকে মোক কমেণ্ট কৰি জনাব আপোনালোকে কোৱাৰ ধৰণে প্ৰত্যেকটো ছাবজেক্টৰ ওপৰত মই ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ মোৰ সাধ্য অনুযায়ী আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' বনাব লাগে মোক আপোনালোকে কমেণ্ট কৰি জনাব একৈছ নম্বৰ প্ৰশ্নটো হৈছে সোণিত কুঁৱৰী নাটকখনৰ ৰচক কোন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা আজি ইমানেই আছিল আমাৰ প্ৰশ্ন আৰু উত্তৰ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু ইয়াৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ব বুলি আশা ৰাখিলোঁ আৰু ভিডিঅ'টো চাই যদি আপোনালোকে সঁচাকৈ ভাল পালে লাইক কমেণ্ট কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই